গুড নাইট ক'ব লাগে, মই এতিয়া কৈছোঁ গুড মৰ্ণিং, কেলেকি ৰাতি বাজিছে এতিয়া 12:30, আমি এটা বহি আছোঁ কেলেকি 2.9 ধৰা, আৰু আজি ৰাতি মই ভাবিলোঁ ভাইনাক উইচ কৰিম বুলি পেলাই, কেলেকি কাইলৈ এটা বাৰ্থডে আছে, তো এনেকুৱাই ফোন কৰিলোঁ, এনেকুৱাই ভিডিঅ' কলিং কৰিলোঁ, নাই সি নাকত তেল দি ঘূৰি আছে, সি গমেই নাপায় তাৰ বাৰ্থডে বুলি পেলাই, তো চাওঁ ৰাতিপুৱা কি হয়, ৰাতিপুৱা আকৌ ফোন কৰিম, এতিয়াতো ইমান দেৰি 12:00 12:00 10 মিনিট থকাৰ পৰা মই ফোন কৰিয়ে আছোঁ, গতি বেছি নাই গ'ল, হৈ গ'লি, ৰাতিপুৱা আকৌ মই ফোন কৰি উইচ কৰিম, সি পাহৰি থাকিলে তাৰ বাৰ্থডে আছে। আমাৰ এইটো দাদা দুপৰীয়া হ'লে নাক বজাই বজাই খাৰাতে দাৰ টোপনি মাৰিব, আৰু ৰাতি এতিয়া উজাগৰে উঠি গেম খেলি আছে মোবাইলত, ওচৰত যে তাৰ মাইকী ৰখি আছে তাৰ সেইটো নাই, ইমান ৰেচপেক্ট, মানুহজনী কৈছে মা কৈছো মই ক'তে মৰো, ইমান ৰেচপেক্ট দিছা তুমি মোক, হা কেমেৰাৰ আগত ইমান ৰেচপেক্ট দিছা, হাই হাই মানুহজনী, মাই ফুট, মাইকী মাইকী কোৱা, মজা লাগিব, এজ এ তিৰচি নজৰ চে দেখ ৰে, অহ ইধৰ ইধৰ মোবাইল ইধৰ ইয়ে, আৰু দুপৰীয়া তুমি যেতিয়া নাক বজাই শুবা মই আকৌ ৰেকৰ্ড কৰিম চাবা। নাই হোৱা নাই হোৱা, আমাৰ এইটো তজদাজাও নাই হোৱা, এবাৰ হৈছে বস্তাত, এবাৰ হৈছে কুশ্যনত, এবাৰ হৈছে তাৰ গাড়ীত, এতিয়া কি কয় জানো, এই গান্দু শুই যা, হুমুনিয়া চুমুনিয়া কাঢ়ি লৈছে, নাই টোপনিয়ে নাই, অঁ এতিয়া 12:40 হৈ গ'ল ৰাতি, চকু বন্ধ কৰ দে বাবু, চকু বন্ধ কৰ দে, হা বন্ধ কৰ, চকু বন্ধ কৰ, ক্লজ ইউ আইজ, ইয়েছ ক্লজ ইউ আইজ, বাট গাধা ইংলিছো বুজি নাপাওঁ, অসমীয়াটা বুজি নাপাওঁ, ইংলিছো বুজি নাপাওঁ, অ' বুজি পাইছ, আচ্ছা বন্ধ কৰ, নাগা ভাষাটো মই নাজানিছোঁ, বন্ধ কৰিলে, অঁ গুড বয়, ইংলিছ বুজি পাইছে মানে। তোমাকে উঠাই দিছিলো,